Hey friends, mur channel le apnalok swagatam janaisu. Aji moi ghorote ice cream banaisilu, chocolate ice cream. Babilu recipe to apnalok logot moi share koru. Akha koru apnaloke bhal pabo. Jehetu etia gorom din ahiye ase, tenhole ami beshi deri no kori pele video tu majale jao bolok. Prothomote ami loisu amul fresh cream. Moi khoru khoru duta ice cream banam. Hehe moi olop lom apnaloke jukh onukhare loi lebo. Bohuta ice cream banabo karone Whipped cream ব্যৱহাৰ কৰে মই আমুল ফ্রেশ ক্ৰিমটোৱে চেষ্টা কৰি চাইছো আহকচোন চাও কেনেকুৱা বনে মই কোনো মেজৰমেন্ট স্পুন ইউজ কৰা নাই মই এনে কিবা এটা যোগ কৰি লৈ লৈছো এতিয়া ইয়াত দি দিম অলমান চেনি এসামুজ আৰু এসামুজ দিম যেহেতু আইচক্ৰিমটো মিঠা হলে ভাল লাগে নহয় জানো যেহেতু মই চকলেট আইচক্ৰিম বনোৱা কথা কৈছো মই এক চামচ কোকো পাউডার দি দিম এতিয়া গুটেখিনি আমি ভালকে মিহলাই লম এতিয়া মই দি দিছো দু চামচমান গাখীৰ গাখীৰখিনিও মই ভালকে মিহলাই লম এতিয়া সব ঘুলটো এনেকুৱা অকমান পাতল হলে ভাল হয় মই ধুনিয়াকে গুটেখিনি মিক্স কৰি ললো এতিয়া মই লৈছো এনেকুৱা হৰু হৰু দুটা কফি কাপ এতিয়া এখিনি মিক্সচাৰখিনি মই দুইটাতে সমানে বাকি দিম ইয়া দেখিছেনে দুইটাতে মই আধা আধা বাকি ললো যেহেতু মই কৈছিলু আপোনালোকক যে মই হৰু হৰু দুটা আইচক্ৰিম বনাম এতিয়া আমি মুখনিকিখন বন্ধ কৰি দিম মই ৰেপিং পেপাৰ লৈছো মুছত ফয়েল পেপাৰ নাই যদি আপোনালোকৰ সৈতে ফয়েল পেপাৰ আছে তেন ফয়েল পেপাৰ ইউজ কৰিলে বেটাৰ হয় এতিয়া মই দুইটাতে এডাল এডাল ৰাবাৰ মাৰি দিম মই আগতেও উইদাউট ক্ৰিম এটা ম্যাংগো আইচক্ৰিম শেয়ার কৰি থৈছো আপোনালোকে যদি চাব বিচাৰে মই ভিডিঅটোৰ শেষত তাৰ ভিডিঅটো দি দিম ডেসক্রিপশন বক্সটো মই লিংকটো দি দিম এতিয়া মই দুডাল দুডাল টুথপিক মাঝে মাঝে সুমুৱাই দিম এডাল দিলে যেহেতু বস্তুটো ষ্ট্ৰং নহ'ব পাৰে সেয়েহে মই দুডাল দিছো ধৰিবলৈ তেতিয়া সুবিধা হ'ব হৈ গ'ল এতিয়া মই গোটে ৰাতি ফ্ৰিজত থৈ দিম এয়া সব আমাৰ আইচক্ৰিম তৈয়াৰ হৈ গ'ল মই পেপাৰ কাপত এইটো কাৰণে লৈছিলো যাতে ধুনীয়াকৈ ফালি উলিয়াই দিব পাৰি দুটা কিউট কিউট সৰু সৰু আইচক্ৰিম তৈয়াৰ হৈ গ'ল মোৰ ল'ৰাই খাই খুব ভাল পালে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব আৰু মোৰ চেনেলত যদি নতুন হয় তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'জবিলাকৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে আৰু ৰেচিপিবোৰ কেনেকুৱা পাইছে মোক কমেণ্টত জনাবচোন মোৰ যদি প্ৰব্লেম হৈছে আপোনালোকে সোধাই দিব তেনেহ'লে আজিলৈ আহোঁ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ